Namaskar Bondo Akol, Alpana Kitchen and Blokola Apunoko Hokuloko Sokatam Zanaisu. Azemi and Dipo Ulaisu Paramanko. Paramanko Hokulu Ripria. Bolokson Aze a recipe to Arampokuru. Bohar Korisu Yate Aluta Nimok Halodi Diloi Paldore Pazi Alukini Kari Doka Hoise. Enedore Alukini Pazilole Alu Kesa Papu Naikia Hoi Aru Huat Lage. আৰু আঞ্জাখন খাবলৈ বৰ সোৱাদ লগা হয় তেলখিনি গৰম হোৱাৰ পিছত মই ব্যৱহাৰ কৰিছোঁ এটা জলকীয়া আৰু দুখিলা তেজপাত আৰু কাটি লোৱা পিয়াজখিনি এইখিনি ভালদৰে ভাজি লোৱা হোৱাৰ পিছত পিয়াজখিনি ভাজা ৰঙচুৱা হোৱাৰ পিছত পিচি লোৱা আদা নহৰু পিয়াজৰ মিক্সাৰখিনি ব্যৱহাৰ কৰা হ'ল সেইখিনি ভালদৰে ভাজি ৰঙচুৱা হৈ যেতিয়া তেল বাহি হ'ব তেতিয়া আমি ব্যৱহাৰ কৰিম আধা চামুচ হালধি গুড়ি আৰু আধা চামুচ প্ৰায় নিমখ আন্তাজমতে দিয়া হ'ল হালধিখিনি দি ভালদৰে লাৰি যেতিয়ালৈকে ৰঙচুৱা নহয় আৰু আদা নহৰু কেঁচা ভাবটো নাইকিয়া নহয় তেতিয়ালৈকে লাৰি থাকিব লাগিব আমাৰ আদা নহৰু পেষ্টখিনি ভালদৰে ভজা হৈছে প্ৰায় এতিয়া আমি দিম মাংসখিনি এতিয়া পাৰ মাংসখিনি দি ভালদৰে ভাজিব লাগিব আপোনালোকে দেখিবলৈ পাইছে মাংসখিনিৰ পৰা ভালেখিনি তেল বাহি হৈছে এনেদৰে 10-15 মিনিট খুব লাৰি লাৰি ভাজিলোঁ এনেদৰে মই ব্যৱহাৰ কৰিছোঁ আধা চামুচ জিৰা আধা চামুচ ধনিয়া আধা চামুচ চিকেন মচলা আৰু আধা চামুচ কাশ্মীৰী ৰেড চিলি পাউডাৰ গোটেইখিনি মচলা ব্যৱহাৰ কৰি এতিয়া মই ভালদৰে ভাজি কিছু টাইম ভাজিব লাগিব মই গৰম মচলা কাৰণে ব্যৱহাৰ কৰিছোঁ লং ইলাচি ডালচেনি ভাজি লোৱা আলুখিনি এতিয়া দি দিম আলুখিনি ভালদৰে লৰাই কিছু টাইম লৰাই থাকিব লাগিব আমি এতিয়া ব্যৱহাৰ কৰিম গৰম পানী যিমান পাৰে মাংসখনত গৰম পানী ব্যৱহাৰ কৰিব এতিয়া মাংসখন খাবলৈ বৰ সোৱাদ লগা হয় পানীখিনি দি ভালদৰে লৰাই আৰু অলপ পানী গৰম পানী দি দিলোঁ আপোনালোকে দেখিব পাইছে স্ক্ৰীণত যে মাংসখিনি গৰম পানী ব্যৱহাৰ কৰাৰ বাবে কি ধুনীয়াকৈ উতলিব ধৰিছে আমি এতিয়া পিচি লোৱা গৰম মচলাখিনি ঢালি দিছোঁ আৰু ভালদৰে লৰাই লৰাই কিছু সময় ঢাকনি দি দৰে 10-15 মিনিট ঢাকনিৰে ভালদৰে ল' ফ্লেমত হ'বলৈ দিলোঁ আৰু এতিয়া দেখিবলৈ পাইছে আমাৰ মাংস আঞ্জা প্ৰায় হ'বলৈ ধৰিছে এতিয়া চাওকচোন বন্ধুসকল মাংসখনৰ কালাৰ কি ধুনীয়া হৈছে যদি বন্ধুসকল আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে লাইক শ্বেয়াৰ এণ্ড কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ